लाहौरी घाटत कांग्रेस धर्ना कार्यसूची सरकार विरोधी विभिन्न स्लोगान उत्ताल कर तुले परिवेश देश अत्यधिक हार सामग्री मूल्य बृद्धि नियंत्रण व्यर्थ हुआ बीजेपी सरकार विरुद्धे शनिवार लाहौरी घाटत कांग्रेस बृह धर्ना कार्यसूची रूपायण कर कार्यसूची अंशग्रहण कर स्थानीय विधायक आसिफ नाजारे उल्लेख करेस जनजागरण अभियान अब्याहत आए कांग्रेस कर्मी अत्यावश्यक सामग्री मूल्य बृद्धि ह्रास करजेपि गोबेग आदि विभिन्न स्लोगने उत्ताल कर तुले चक्र विषय कार्यालय उक्त कार्यसूची अंशग्रहण कर स्थानीय विधायक कांग्रेस नेता कर्मी जनजागरण अभियान आरम्भ कर এই জনজাগরণ অভিযান আমি অব্যাহত রাখিছো আৰু দেখা গৈছে যে রাইজ সজাগ হৈছে রাইজ আমাৰ লগত উটপুটভাৱে জড়িত হৈ আছে কাৰণ বজাৰৰ জি আকালংগী মূল্যবৃদ্ধি হৈছে আৰু বিগত দুবছৰ ধৰি জি কৰোনা মহামাৰী আহিছিলে এই কৰোনা মহামাৰীৰ কাৰণে সমাজত মানুহৰ অৱস্থা জুৰুলা হৈ গৈছে আৰু জীৱন নিবনুৱা আমার ভাই বন্ধু সকল আছিলে যিবোৰ ভাই বন্ধুয়ে বাহিৰত কাম কাজ কৰি আছিলে হিহতে ঘৰত আহি এটা নিবনুৱা হৈ পেলাই বহি আছে কোনো কাম পোৱা নাই আৰু লগতে পেট্রোল ডিজেলৰ যি আকালংগী দাম হৈছে তাৰ কাৰণে আমি যি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ এই প্ৰতিবাদৰ জৰিয়তে আমি বিজেপি চৰকাৰক আহ্বান কৰিব বিচাৰিছোঁ যে দুখীয়া মানুহ দুখীয়া ৰাইজৰ প্ৰতি আপোনালোকে অলপ চাওক অকল আম্বানী আদানীক চালেই নহ'ব আম্বানী আদানীক দিয়ে এই দেশ নচলিব আপোনালোকে ভোট ল'ব দুখীয়া মানুহৰ আৰু প্ৰতাৰণা কৰিব সেই মানুহবোৰকে এইটো এতিয়া নচলিব তাৰ বিপক্ষে আমি কংগ্ৰেছ দলে সদায় মাত মাতি যাম আৰু আগন্তুক দিনতো আমি সমূহ ৰাইজক লৈ পেলাই মাত মাতি গৈয়ে থাকিম লাহৌৰী ঘাটৰ পৰা আব্দুল ৰফিক আনসাৰী ৰিপৰ্ট নিউজ নেক্সট।